ডিয়াৰ ভিউয়ার্স, মই আজি ইউটিউবৰ এটা বহুত বহুত দৰকাৰী বস্তু কিনিলোঁ, যিটো নেকি সকলো ইউটিউবৰ কাৰণে বহুত দৰকাৰী। সেই বস্তু অবিহনে ইউটিউবত এটা ভাল ভিডিঅ' আপলোড কৰিব নোৱাৰি। সেই বস্তুটো কি, ক'ৰ পৰা কিনিছোঁ, কিমান দামত কিনিছোঁ, সকলো জানিবৰ কাৰণে ভিডিঅ'টো স্কিপ নকৰি ধৈৰ্য সহকাৰে শেষলৈকে চাব। ডিয়াৰ ভিউয়ার্স, মই বিজয় আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বিএন। যদি আপোনালোকে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব। আৰু যদিহে আপোনালোকে মোৰ চেনেলটো অলৰেডি ছাবস্ক্ৰাইব কৰি ৰাখিছে, তেতিয়াহ'লে আপোনালোকক বহুত বহুত ধন্যবাদ। ডিয়াৰ ভিউয়ার্স, আজি মই ইউটিউবৰ এটা বহুত দৰকাৰী বস্তু কিনিছোঁ। বস্তুটো মই এতিয়া আপোনালোকক দেখুৱাই আছোঁ। এই বস্তুটো কিনিছোঁ, ইয়াৰ ভিতৰত কি আছে কি নাই মই এতিয়ালৈকে খুলি চোৱা নাই, সেইটো আপোনালোকক এতিয়া খুলি দেখুৱাম। গতিকে মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু এইটো আনবক্সিং কৰিবলৈ আৰম্ভ কৰিছোঁ। আপোনালোকৰ সন্মুখতে খুলি আছোঁ। ইয়াৰ দাম পৰিছে, চাই লওক কিমান পৰিছে দাম। ইয়াত 799, তাত 799 টকা, 1 টকা কম, 800 টকা। এতিয়া এইটো আমি আনবক্সিং কৰিম, এইটো খুলিম, চাওঁ কি আছে। ওলাই গৈছে, চাওক কি ওলাইছে, এনেকুৱা এটা বক্স আহিলে, ওলাই আহিলে এনেকুৱা এটা বক্স। কি বস্তু এতিয়া নিশ্চয় আপোনালোকে গম পাইছে, ছবিটো দেখা পাইছে, যিহেতু এইটো হৈছে এটা মাইক। আৰু মাইক অবিহনে আমাৰ ভিডিঅ'ৰ চাউণ্ড কোৱালিটি ভাল নহয়। মই আগৰ ভিডিঅ'টো আপোনালোকক কৈছোঁ যে আপোনালোকে লেপটপ, ডি এছ এল আৰ কিনিব নালাগে, আপোনালোকে এটা মাইক কিনিব। মাইক কিনিলে কি হ'ব, আপোনালোকে চাউণ্ড কোৱালিটিটোও ভাল হ'ব। কিন্তু মাইক ইমান দিনে মোৰো নাছিলে, আজিহে আনিছোঁ এমাজনৰ পৰা। 15 তাৰিখত মই অৰ্ডাৰ দিছিলোঁ, আজি আহি পাইছে। গতিকে আনবক্সিং কৰি চাওঁ কি কি আছে ইয়াৰ ভিতৰত, যিটো ময়ো চোৱা নাই এতিয়ালৈকে, চাই লওঁ কি কি আছে। ৱাও, আৰু ভিতৰত আৰুহে বেগ ওলাইছে, এইটো কাষতে থৈ দিওঁ। ইয়াৰ ভিতৰত এইটো ওলাইছে এটা বস্তু, চাই লওক এইটো এটা বস্তু ওলাইছে। আৰু ভিতৰত কি আছে চাই লওঁ, আৰু কিবা আছে নেকি, যদি আছে চাই লওঁ। চাই লওক এইটো, চাই লওক কি আছে, ইউজাৰ গাইড, অৰ্থাৎ কেনেকৈ ইয়াক ব্যৱহাৰ কৰিব লাগে গোটেইখিনি ইয়াত দিয়া আছে। আৰু এইটো ৱাৰেণ্টি কাৰ্ড। যি কি নহওক, এইটো এতিয়া আমি ছাইডতে ৰাখোঁ, এইটোত কি আছে আমি চাই লওঁ। এই বক্সটোত আমি আনবক্সিং কৰি আছোঁ। ৱা, পৰিব লৈছিলে, বহুত ভাল বস্তু। এইটো চাওক, বহুত দীঘল ৱাৰ আছে, আপুনি যিমান দূৰত আপোনাৰ মোবাইলটো ৰাখি বা ডি এছ এল আৰ কেমেৰা ৰাখিও আপুনি ৰেকৰ্ড কৰিব পাৰে। বহুত দীঘল, প্ৰায় 20 মিটাৰমান আছে। আৰু কিবা আছে নেকি চাই লওঁ পেকেটটোৰ ভিতৰত, আৰু আছে, আৰু আছে। এইটো চাই লওক, পিং আছে, এটা বেটেৰী আছে, পিং আছে, দেখিছে নহয় গোটেইখিনি। আৰু অলপ এইটো মেডিচিন দি আছিলে, এইটো যাতে বেয়া হৈ নাযায়, ভাল হৈ থাকে। এইটো কাৰণে আপোনালোকক গোটেইখিনি দেখুৱালোঁ, আপোনালোকৰ সন্মুখত আনবক্সিং কৰিলোঁ। আৰু ইয়াৰে ৰেকৰ্ডিং কেনেকুৱা হয় মই নেক্সট এটা ভিডিঅ'ত দেখুৱাম। বৰ্তমান মই বিনা মাইকেৰে ৰেকৰ্ডিং কৰি আছোঁ, আৰু এতিয়া ছাউণ্ড কোৱালিটি আৰু মাইকৰ ছাউণ্ড কোৱালিটি কেনেকুৱা হয় আপোনালোকে নিশ্চয় গম পাব। গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু অল নটিফিকেশ্যন অন কৰি ৰাখক, তেতিয়া মই নেক্সট ভিডিঅ' মাইকেৰে কৰা ৰেকৰ্ডিং ভিডিঅ' আপোনালোকে চাব পাৰিব, আৰু দুইটাৰে তফাতটো, পাৰ্থক্যটো আপোনালোকে ধৰিব পাৰিব। ডিয়াৰ ভিউয়াৰ্ছ, যদি মোৰ ভিডিঅ'টো চাই অলপ হ'লেও ভাল পাইছে, তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, বন্ধুবৰ্গৰ মাজলৈ শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু সদৌ শেষত আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ। জয় হিন্দ।